ছাত্রীসকল, এই আলোচনা কৰি আছো শংকৰদেৱ বিদ্যা নিকেতনৰ সপ্তম শ্ৰেণী গণিতৰ অধ্যায় 3A এক নম্বৰ প্ৰশ্নটো। তেজপুৰত সাদিনীয়া গ্ৰন্থমেলা এখন হৈছে। দিন অনুসৰি মেলাত উপস্থিত থকা দৰ্শকৰ সংখ্যা তলৰ তালিকাত দিয়া হৈছে। দিন প্ৰথম, দ্বিতীয়, তৃতীয়, চতুৰ্থ, পঞ্চম, ষষ্ঠ, সপ্তম, সাতদিন। সাতদিনৰ দৰ্শকৰ সংখ্যা প্ৰথম দিনা 50, দ্বিতীয় দিনা 170, তৃতীয় দিনা 350, চতুৰ্থ দিনা 250, পঞ্চম দিনা 125, ষষ্ঠ দিনা 100 জন আৰু সপ্তম দিনা 225 জন। এই তথ্যখিনিক আমি দণ্ডলেখত প্ৰকাশ কৰিব লাগে। আহাচোন, দণ্ডলেখ আজি কিদৰে অংকন কৰে লক্ষ্য কৰিম, শিকিবলৈ চেষ্টা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, দণ্ডলেখ শিকিবলৈ হ'লে আমি উলম্বভাৱে এডাল আৰু আনুভূমিক এটা ৰেখা অংকন কৰিব লাগে। ইয়াৰ এই বিন্দুটো হ'ল এটি শূন্য বুলি ধৰিলোঁ আৰু এইফালে এতিয়ালৈ ক'ম এক্স অ' এক্স অক্ষ আৰু ওপৰলৈ হ'ব অ' ৱাই অক্ষ। এইফালে অ' লিখা আছে আৰু ওপৰফালে ওপৰফালে ৱাই অংকন কৰিলোঁ। অ' ৱাই অক্ষ হ'ল, অ' তলৰ ফালে অ' এক্স অক্ষ হ'ল। ইয়াতে আমি মুঠ সংখ্যা 340লৈকে মাৰিছোঁ। ইয়াতে আমি শূন্যৰ পৰা ওপৰলৈকে এক চেণ্টিমিটাৰ জোখত দাগ দিছোঁ, এক চেণ্টিমিটাৰ জোখত দাগ দিছোঁ আৰু প্ৰতিটো ঘৰত 20কৈ ধৰিছোঁ। প্ৰতিটো ঘৰত 20কৈ ধৰি 20 40, 40 60, 80, 100 এনেকৈ আমি 340লৈকে ওপৰত দাগ দিলোঁ আৰু তলৰ ফালে দিন বহাইছোঁ। আমাৰ মুঠতে 7 দিন আছিলে। এটা ঘৰ দণ্ডলেখ অংকন কৰোঁতে এটা ঘৰ এৰি এৰি দণ্ডলেখ আঁকি পেলায়। গতিকে ইয়াৰ প্ৰথম ঘৰটো এৰি দিয়া হ'ল, এৰি দ্বিতীয় ঘৰটোৰ পৰা প্ৰথম, তাৰপিছত এটা এৰি দ্বিতীয়, তৃতীয় এটা এৰি তৃতীয়, এনেকৈ সপ্তমলৈকে দেখিছোঁ। সপ্তম দিন বুজাইছে, এই তলৰখিনি দিন বুজাইছে। গতিকে আমি দিন বুলি লিখি দিছোঁ, লিখি দেখুৱাইছোঁ এনেকৈ। তলত এইখিনি দিন বুলি বুজাইছে আৰু ওপৰত দৰ্শকৰ সংখ্যা বুজাইছে, ওপৰত এইখিনি দৰ্শকৰ সংখ্যাটো বুজাইছে। ইয়াতে দৰ্শকৰ সংখ্যা বুলি লিখি দিছোঁ, দৰ্শকৰ সংখ্যা। মই ৰোল পৰা বহীত অংকন কৰিছোঁ কাৰণে আখৰবোৰ বুজাত অসুবিধা হ'ব পাৰে। দৰ্শকৰ সংখ্যা, দৰ্শকৰ সংখ্যা। ইয়াতে প্ৰথম দিনা দৰ্শকৰ সংখ্যা 50 আছিলে, 50। তেনেকৈ 50 বুলি ক'লে আমি পালোঁ 20, 20, 40, হয়নে? ইয়াৰে 40 আৰু 50ৰ মাজত 50 হ'ব, 40 আৰু 60ৰ মাজত 50 হ'ব, তাৰমানে আধাতে 50 হ'ব। তেতিয়াহ'লে প্ৰথম দিনটো আমি আগবঢ়াই নিম ওপৰলৈ। আগবঢ়াই এইটোৰ পৰা ইমানত হ'ব বুলি গম পালোঁ, আগবঢ়াই এনেকৈ পিছৰ ঘৰটো তেনেকৈ তাৰ সমানত ওপৰত উঠাই দিম। হ'ল, প্ৰথম দিনাৰ দৰ্শকৰ সংখ্যা 50 বুলি ইয়াতে দেখুৱালোঁ। কিছুমানে কেতিয়াবা ওপৰত ইয়াতে 50টো এনেকৈ দেখুৱাই দিয়ে, এইটো 50 বুলি দেখুৱাই দিলোঁ পেঞ্চিলে কৰিবৰ কাৰণে। দ্বিতীয় দিনা দৰ্শকৰ সংখ্যা 175, গতিকে দ্বিতীয় দিনা 175লৈকে যাব লাগিব, 160, 180। ইয়াতে 160 আৰু 80ৰ মাজত 170 হ'ব, ঠিক মাজত 75 হ'লে তাৰ আধা, তাৰমানে এইডাল আছত এই বিন্দুটোৰ পৰা 175 ইয়াৰলৈকে লাগিব। হ'ল এইদৰে আমি প্ৰথম দ্বিতীয়টো, তাৰপিছত তৃতীয়টো 325 হ'ল। প্ৰথম আৰু দ্বিতীয় দিনত যেনেকৈ কৰা হয় তৃতীয়টো আমি সেইদৰে ওপৰলৈ 325লৈকে ল'ব লাগে, 325লৈকে ল'ব লাগে। ইয়াতে 320 আছে, 320 আৰু 340ৰ মাজত 330 থাকিব, 330ৰ ঠিক আধাৰ পৰা আৰু অকণ আধা কৰি দিলে 325 ওলাব, তাৰমানে এইটো 325 হ'ল। আমি 325লৈকে অংকন কৰিলে চতুৰ্থ দিনটো, যেনেকৈ চতুৰ্থ দিনটো আমি 250 লাগে, চতুৰ্থ দিনটো 250 দিন হয়, 50
জন দৰ্শকল তেতিয়া 250 বুলি কৈ 60 আৰু 40 ঠিক মাজত 250 হ'ব সেই মানে দেখুৱাই দিছে পঞ্চম দিনত আহিলে 125 জন তেতিয়া 125 বুলি কৰে 120 আৰু 140 ৰ মাজত 130 হ'ব সেই 30 ৰ আধা হ'ল 25 মানে হেডৰ এটো হ'ল পঞ্চম দিনত 125 জন দৰ্শক হ'ল ষষ্ঠ দিনা 100 জন দৰ্শক আহিলে ষষ্ঠ দিনা দৰ্শকটো দৰ্শকৰ সংখ্যা আকৌ দেখুৱাই দিছোঁ হস্তদিনা ইয়াৰ পৰা এশজন লিখবলৈ এশজন বুলি ক'লে এইটো আহিল তাৰমানে ইয়াৰ এনেকুৱা থাকো হ'ল হস্তদিনাৰ আমি পাই গ'লোঁ একেবাৰে শেষত সপ্তম দিনা 225 জন দৰ্শক 225 বুলি ক'লে সপ্তম 225 দিন হ'লে আমি 200লৈকে ওপৰলৈ যাব 220 ইয়াতে আৰু 240 ইয়াত 240 আৰু 240 220 আৰু 240ৰ মাজত 230 হ'ব সেই 30ৰ আধা হ'ব 225 তাৰমানে এই আজদালৰ ইমান মনত হ'ব তোমালোকে পেঞ্চিলেৰে অংকন কৰিবা মই ফটোখন ছবিটো উজ্জ্বল হ'বৰ কাৰণেহে কলম ব্যৱহাৰ কৰিছোঁ আৰু তোমালোকৰ বিভিন্নজনে ইয়াত বিভিন্ন কালাৰ ব্যৱহাৰ কৰিব পাৰা একেবাৰে ওপৰত ছবিটোৰ নামটো লিখি দিওঁ দণ্ড লেখ বুলি দণ্ড লেখ ইয়াৰ স্কেল বুলি লিখিছোঁ এছ চি এ এল ই স্কেল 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 বুলি ক'লে ইয়াতে কিমানকৈ ধৰা হৈছে এটা ঘৰত ইয়াতে ওৱান ইউনিট ইজ ইকুৱেল ওৱান চেণ্টিমিটাৰ তাৰমানে এটা ঘৰত এক চেণ্টিমিটাৰ ধৰা হৈছে সেইকাৰণে লিখি দিছোঁ ওৱান ইউনিট ইজ ইকুৱেল ওৱান চেণ্টিমিটাৰ ঠিক আছে